নমস্কাৰ এমএছ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আন এটা বিশেষ খবৰ লৈ আহিছো। আজি হৈছে 3 জুন আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো ৰাজ্যবাসীৰ কাৰণে খুবেই ভাল খবৰ, কিয়নো এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰেচন কাৰ্ড সন্দৰ্ভত কেইবাটাও ঘোষণা কৰিছে। আমি জনাই আছো সেই ডাঙৰ খবৰটো ৰেচন কাৰ্ডক লৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ কেইটামান ডাঙৰ ঘোষণা, কেইটামান বৃহৎ ঘোষণা কৰিছে। এইবাৰ শহুৰেকৰ ঘৰতো এতিয়াৰে পৰা বিবাহিত ছোৱালীয়ে লাভ কৰিব ৰেচন কাৰ্ড। এটা ভাল খবৰ জনাবলৈ চেষ্টা কৰিছোঁ। এগৰাকী ছোৱালী বিয়া হৈ যোৱাৰ লগে লগে তেওঁৰ নাম ৰেচন কাৰ্ডৰ পৰা নাইকিয়া হৈ যায়, আৰু তেনে পৰিপ্ৰেক্ষিতত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে এটা ডাঙৰ ঘোষণা কৰিছে। এইবাৰৰ পৰা শহুৰেকৰ ঘৰতো এতিয়াৰ পৰা বিবাহিত ছোৱালীয়ে লাভ কৰিব ৰেচনৰ সামগ্ৰী। এগৰাকী ছোৱালী বিয়া হৈ যোৱাৰ লগে লগে তেওঁৰ নাম ৰেচন কাৰ্ডৰ পৰা নাইকিয়া হৈ যায়, কিন্তু এতিয়াৰে পৰা ৰেচনৰ সামগ্ৰী ছোৱালীগৰাকীয়ে বিবাহৰ পিছতো শহুৰেকৰ ঘৰত লাভ কৰিব। এটাও ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ পিছত কৈছে আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ডসমূহ লিংক কৰা হৈছে, এই প্ৰক্ৰিয়াৰ পিছতেই বহু ৰেচন কাৰ্ড খালী হৈ যাব, ভুৱা ৰেচন কাৰ্ডবোৰ খালী হৈ যাব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে। আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ড লিংক কৰাৰ পিছতেই ভুৱা ৰেচন কাৰ্ডবোৰ খালী হৈ যাব বুলি কৈছে। এই প্ৰক্ৰিয়াৰ পিছতে বহু ৰেচন কাৰ্ড খালী হৈ যাব, মৃত মানুহৰ নামত থকা ৰেচন কাৰ্ড খালী হৈ যাব। অৰ্থাৎ মৃত মানুহৰ নামত ৰেচন কাৰ্ড এতিয়াও ৰাজ্যত অব্যাহত আছে, আৰু সেই মৃত মানুহৰ নামত থকা ৰেচন কাৰ্ডবোৰ লিংক কৰাৰ পিছত অৰ্থাৎ সেই ৰেচন কাৰ্ডবোৰ কাটি দিব বুলি কোৱা হৈছে। যিসকলে ৰেচন কাৰ্ড পোৱা নাই তেওঁলোকক সেই ৰেচন কাৰ্ডসমূহ প্ৰদান কৰা হ'ব। আৰ্থিক অৱস্থা ভাল হোৱাৰ বাবে অসমৰ 6 লাখ মানুহে নিজেই ত্যাগ কৰিছে ৰেচন কাৰ্ড, আৰু সেইসমূহ ৰেচন কাৰ্ড দৰিদ্ৰ লোকৰ মাজত বিতৰণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে। এনেদৰে কেইবাটাও মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে ৰেচন কাৰ্ড সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ তৰফৰ পৰা এনেদৰে কেইটামান ডাঙৰ ঘোষণা কৰা হৈছে।